নমস্কার, কি খবর আপনার? আশা করছো সকলো ফ্রেন্ডে ভালে আছে। মোৰ ৰত্না ব্লকৰ আনটা ভিডিওলৈ আপোনালোকক স্বাগতম। আজি ধেমাজি ডিষ্ট্ৰিক্টৰ হাবুং নামৰ ঠাইডোখৰলৈ গৈ আছো। ঠাইডোখৰ কেনেকৈ, পৰিৱেশ কি কথা আৰু কিহৰ কাৰণে বিখ্যাত মই একো নেজানো, কিন্তু তাত গৈ অলপমান মানুহবোৰৰ পৰা জানিবলৈ পাৰিম যে তাকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। শুনিছোঁ হাবুং ঠাইডোখৰ বোলে বৰ ধুনীয়া, তাকে আজি বাইদেউ আৰু ভণ্টি দুজনী আৰু ভকতানীহঁতে অংকু সকলো মিলি এখন অট' লৈ আজি হাবুং জেগাডোখৰ চাই আহোঁগৈ। ঠাইডোখৰনো কেনেকৈ আৰু কিমান ধুনীয়া পৰিৱেশ, ৰাস্তা চাওঁ। এজন ইউটিউবাৰে কৈছিলে হাবুং যোৱা ৰাস্তাটো ইমানে ধুনীয়া বুলি। চাওঁ, এনেকৈ থেতেলা খালোঁ নহয়, কমৰ বিষ উঠি আহিলে। সেয়ে ধুনীয়া হ'ব লাহে লাহেকৈ বনাই আছে যে এতিয়া বৰ্তমান বহুত বেয়া। অংকু চা কেনেকৈ এক্টিং কৰিছে। মন্দিৰ আহিছোঁ যদি চাকি বাতি ননোৱাকৈ যাম নেকি, সেয়ে চাকি বাতি অলপমান লৈ ল'লোঁ। সকলোৱে চাকি এগছি এগছি দিম বুলি চাকি কিনি ল'লোঁ। আৰু শুনিছোঁ আহোম ৰজাৰ বোলে এই দ্বিতীয় ৰাজধানী হৈছে হাবুং। সেই কথাষাৰ মই ইয়াত আহিহে শুনিছোঁ আৰু ভাল লাগিছে অলপ চলপ জানিব পাৰিছোঁ ভাল লাগিছে অলপ চলপ জানিবলৈ পাৰিছোঁ। আপোনালোকে হাবুঙৰ বিষয়ে অলপ বেছিকৈ জানে যদি মোকো জনাব কমেণ্ট কৰি, কাৰণ মই জানিবলৈ বিচাৰিছোঁ ইমান বিখ্যাত ঠাইডোখৰৰ কাৰণে যে কিছু জনাটো দৰকাৰী, আৰু মই একোৱে নাজানো। সেইকাৰণে আপোনালোকৰ পৰাই জানিবলৈ বিচাৰিছোঁ হাবুং জেগাডোখৰ কিহৰ কাৰণে বিখ্যাত। মন্দিৰৰ এণ্ট্ৰি প্ৰথম গেটটো ভাল লাগিছে, কিমান ধুনীয়া। আৰু গৈ থাকোঁ লাহে লাহে, এয়া ইমানে ধুনীয়া পৰিৱেশটো। ভণ্টি আৰু বাইদেউ ভকতনীয়ে থালটো লৈ, পূজাৰ থালটো লৈ আগবাঢ়ি আছে। আৰু মন্দিৰত সোমোৱা আগতে ভৰি হাতকেইটা ধুই লওঁ, কাৰণ ইয়াত ভৰি হাত ধুবলৈ একোৱে জেগা বিচাৰি পোৱা নাছিলে। ছাইডতে ধুনীয়াকৈ পাইপ লগাই থৈ দিছে, তালৈকৈ যাওঁ। এয়া পানী অলপমান খুলি ভৰি হাতকেইটাকে ধুই ল'লোঁ, তাৰপিছত মন্দিৰত সোমাম। আপোনালোকক লাহে লাহে সকলো বস্তুবোৰ দেখাই আহিছোঁ, আপোনালোকেও মোৰ সৈতে হাবুং কেনেকৈ জেগা সেইবোৰ চাওক আহক একেলগে, আৰু ইয়াৰ দৃশ্যবোৰ উপভোগ কৰোঁ। ইমানে ভোক লাগিছে ৰ'বই পৰা নাই, খং উঠি গৈছে তাত। আপোনালোকৰ মন্দিৰটো কেনেকুৱা লাগিলে কমেণ্ট কৰিব দেই, আৰু জনাব আপোনালোকে এবাৰমান গৈছেনে নাই, আৰু যোৱা নাই যদি আহি চাব। ময়ো বহুত বছৰ হ'ল ইয়াত বিয়া হোৱা, কিন্তু আহিহে পোৱা নাছিলোঁ। আজি আলহীহঁতে আহোঁ বুলি কোৱাৰ কাৰণে লৈ গ'লোঁ, মোৰ ভাল লাগিলে, আপোনালোকেও ক'ব। আৰু এতিয়া ল'ৰাটো কিবা এটা খুৱাই ঘৰলৈ যাত্ৰা কৰোঁ।
কারণ বহুত দেরি হয়, ঘৰতো কোনো নাই যে। আলহী আৰু ভোক লাগিছে, ভাতকেইটা নেখালে হোটেলত যিমান যি খালেও ভোকটো লাগেই। এতিয়া মোৰ ভিডিঅ'টো যদি ভাল লাগিলে আপোনালোকে লাইক আৰু শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু মোৰ ফেচবুক পেজ এটা আছে ৰত্না লালুং 123, আপোনালোকে চাব, তাত ফ'ল' কৰি দিব। আৰু খাৰুমণিহঁতে চোলা সকলোবোৰ ল'বতো নোৱাৰিলোঁ, দুখ লাগিলে। এতিয়া ইমানতে সমাপ্ত কৰোঁ আজিৰ কাৰণে, বাই বাই।